Hello everyone. So আজি এই ভিডিঅ'টোৰ থ্ৰুৱেদি মই যোৱাকালি 23 ডিচেম্বৰত হৈ যোৱা ছেকেণ্ড শিফ্টৰ কুৱেশ্যনবোৰ ডিছকাছ কৰিম। চ' ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট তিনিওটা কুৱেশ্যনে ডিছকাছ কৰিম। হয়তো এটা দুটা ভুল হ'ব পাৰে মোৰ, কাৰণ একজেক্ট চব ডিটেইল হয়তো ইয়াতে মনত নাই কিন্তু অলম'ষ্ট 95% এইখন পেপাৰে আহিছিলে, কাৰণ মই নিজে দিছিলোঁ পেপাৰখন। চ' এতিয়া আহোঁ আমি ফাৰ্ষ্ট কুৱেশ্যনটোৰ ফালে। চ' ফাৰ্ষ্ট আছিলে ৱৰ্ডৰ এইটো কুৱেশ্যন। এইটো আছিলে লেখা বেছি নাছিলে ইয়াত কেনেকুৱা আছিলে, ইয়াত ফ্ল' চাৰ্ট আছিলে এটা, দেখিব যেনেকৈ পাইছে একজেক্ট অলম'ষ্ট এনেকুৱা আছিলে ফ্ল' চাৰ্ট। ইয়াতে বক্স আছিলে, বক্সৰ লগত ৱৰ্ডো আছিলে, বক্স কেইটামান আৰু ৱৰ্ড কেইটামান তেনেকৈ আছিলে। আৰু শ্বেপ কেইটাও বেছি কমপ্লেক্স শ্বেপ নাছিলে, চিম্পল শ্বেপে আছিলে। আৰু ইয়াতে জাষ্ট এটা ক্ষেত্ৰত বহুতে য'ত প্ৰব্লেম পাইছে সেইটো হ'ল ইয়াতে ডেছ লাইন আছিলে। ডেছ লাইনটো চিম্পল হয়, ইয়াতে আপোনালোকে যিকোনো এটা শ্বেপ চিলেক্ট কৰি ল'ব, চিলেক্ট কৰি পেলাই ফৰ্মেটত যাব, ফৰ্মেটত যায় শ্বেপ আউটলাইনত যায় ডেছেছ বুলি পাব এটা, সেইটো চিলেক্ট কৰি দিব যেনেকুৱা ডেছ থাকে। হয়তো আপকামিং শ্বিফ্টত হয়তো ডেছটো অলপ ষ্টাইলটো বদলাই দিব পাৰে, হ'লেও অলপ ডট দিব পাৰে বা বেলেগ কিবা দিব পাৰে, তেনেকুৱা আৰু সেইটো মিলাই চাব। চ' আৰু ইয়াতে ৱৰ্ডছ বেছি নাছিলে, বক্সবিলাকৰ ভিতৰত যিবোৰ ৱৰ্ডছ আছিলে সেইটো কমেই আছিলে, মানে 6-7 ৱৰ্ডছ বা 8 ৱৰ্ডছ তেনেকুৱা আছিলে। আৰু এৰো আছিলে সেইখিনিয়ে। আৰু ইয়াতে হেডাৰ আৰু ফুটাৰত ৰোল নাম্বাৰ আৰু এই কুৱেশ্যন বুকলেট নাম্বাৰ তেনেকৈ লিখিব দিছিলে। এতিয়া এক্সেলৰ কুৱেশ্যনটো এনেকুৱা আছিলে, ইয়াতে দি দিছিলে নেম, তাৰ লগতে কষ্ট প্ৰাইচ দি দিছিলে আৰু কোৱান্টিটি দি দিছিলে। এতিয়া মাৰ্কআপ 30%টো তলত লিখা আছিলে, কাৰ মাৰ্কআপ কৰিব লাগে, কি মাৰ্কআপ কৰিব লাগে, চব ফৰ্মুলাবিলাক ইয়াতে দিয়া আছিলে তলত, ইয়াৰে ফৰ্মুলা তেনেকৈ কেনেকৈ কেলকুলেট কৰিব সেইটো দিয়া আছিলে। মাৰ্কআপটো হ'ল ইয়াৰে 35% কষ্ট প্ৰাইচৰ, আৰু তেনেকৈ এটা কৰি পেলাই গোটেইকেইটা কৰিলে ইয়াতে ওলাই যাব। দেন চেলিং প্ৰাইচটো হৈছে আপোনাৰ কষ্ট প্ৰাইচ আৰু মাৰ্কআপৰ এড, ঠিক আছে, এইখিনি আছিলে। আৰু তাৰপিছত প্ৰফিট মাৰ্জিন কেনেকৈ ওলায় সেইটোও দিয়া আছিলে তলত লিখি পেলাই মানে তলৰ ফালে। আৰু ইয়াতে ওপৰত মই এটা পাহৰি গ'লোঁ, ওপৰত যি দুটা ৰ' আছিলে তাতে ফাৰ্ষ্ট ৰ' দুটাত আপোনাৰ ৰোল নাম্বাৰ আৰু কুৱেশ্যন বুকলেট নাম্বাৰ লিখি ল'ব দিছিলে, ঠিক আছে। আৰু ইয়াৰে তলৰ ফালৰখিনিত দিছিলে চাম আৰু এভাৰেজ, এইকেইটা কেলকুলেট কৰিব দিছিলে গোটেইকেইটা কোৱান্টিটিৰ কাৰণে। চাম আৰু এভাৰেজ তেনেকৈ কেলকুলেট কৰিব দিছিলে, চাম মিনিমাম মেক্সিমাম তেনেকৈ কৰিব দিছিলে। আৰু এইখিনি ডাটা লৈ পেলাই আমাক তলৰ ফালে এখন পাই চাৰ্ট বনাব দিছিলে। পাই চাৰ্টখন মোৰ যিমান দূৰ মনত আছে এতিয়া নেম আৰু কষ্ট প্ৰাইচৰ বনাব দিছিলে, হয়তো ভুল হ'ব পাৰে অলপ, কিন্তু অলম'ষ্ট নেম আৰু কষ্ট প্ৰাইচৰে ডিচিশ্যন লাগিছিলে। আৰু তাৰ লগত এটা এডিশ্যনেল বস্তু এড কৰিব দিছিলে, সেইটো হ'ল পাৰ্চেণ্টেজ। এতিয়া বহুতে চাগে এই বস্তুটো মিছ কৰি দিলে, পাৰ্চেণ্টেজটো বা নাজানিলে। কেনেকৈ পাৰ্চেণ্টেজটো ওলায়, আপোনালোকে নৰ্মেল যিখন চাৰ্ট আছে ন, এইখনত জাষ্ট ক্লিক কৰি দিব বা এই গোটেই বক্সটোত ক্লিক কৰি দিব, ক্লিক কৰি পেলাই ওপৰৰ এই ডিজাইনত যাব, ডিজাইনত গ'লে কিছুমান আহি যায় বেলেগ বেলেগ টাইপৰ, তাতে এটাত পাব পাৰ্চেণ্টেজটো লিখা আহে, সেইটো চিলেক্ট কৰিলে হ'ল। এইখিনি আছিলে। এতিয়া আৰু এটা বস্তু হয়তো মোৰ মনত নাই এতিয়া, যে প্ৰিণ্ট এই টেবুলখন আৰু এই যিখন চাৰ্টখন এইখন ছেম পেজত দিছিলে নে বেলেগ বেলেগ পেজত প্ৰিণ্ট কৰি দিছিলে সেইটো মোৰ ভালকৈ মনত নাই এতিয়া। চ' সেইটো চাই ল'ব, হয়তো বেলেগ শ্বিফ্টত বেলেগ দিব। এতিয়া নেক্সট কুৱেশ্যনটো আছিলে আমাৰ পিপিটি আছিলে টোটেল 4খন আছিলে, তাতে গোটেইখন মেলেৰিয়া ৰিলেটেড তাতে হেডিং এটা দিব দিছিলে আৰু দুটা তিনিটা মানে বুলেট পইণ্টছ আছিলে, চিম্পল লাইনছ আছিলে। আৰু ফাৰ্ষ্ট দুটা শ্লাইডত দুটা নে তিনিটা আছিলে, দেন যিখন আপোনালোকৰ থাৰ্ড শ্লাইড আছিলে, থাৰ্ড শ্লাইডখনত 6টামান লাইন আছিলে অলম'ষ্ট। আৰু যিখন ফ'ৰ্থ শ্লাইড আছিলে, ফ'ৰ্থ শ্লাইডখনত ক্লিপ আৰ্ট লগাব দিছিলে, এতিয়া বহুতে ক্লিপ আৰ্টটো বিচাৰি নাপালে। আৰু মোৰ যিটো ভাৰ্জন আছিলে উইণ্ড'জৰ সেইটোতো ক্লিপ আৰ্টটো নাছিলে, এভেইলেবল নাছিলে। মই ছাৰজনক সুধিলোঁ ক্লিপ আৰ্টটো কি কৰোঁ, এতিয়া এইটো ভাৰ্জনততো নায়েই ক্লিপ আৰ্ট।
চ' তেওঁ ক'লে যে জাষ্ট এটা বক্স বনাই লোৱা, বক্স বনাই তাতে ক্লিপাৰ্ট বুলি লিখি দিয়া। এতিয়া গম নাপাওঁ যে মাৰ্ক এইটো দিবলৈ নাই, বাট মই সেনেকৈ কৰি থৈ আহিছোঁ আৰু উপায় নাই। ইয়াতে আৰু দুটা এডিশ্যনেল বস্তু আছিলে, সেইটো হ'ল কপিৰাইট চিম্বল দিছিলে, নিজৰ নাম আৰু ফোন নাম্বাৰ দিছিলে নেকি, তাৰ কপিৰাইট কৰিব দিছিলে। আৰু এটা কিবা আছিলে, সেইটো হ'ল লিংক শ্লাইড। লিংক শ্লাইডটো হাইপাৰ লিংক আছিলে চাগে, কিন্তু লিংক শ্লাইড কৰিব দিছিলে হা। এই দুটা কৰিব নোৱাৰিলোঁ, কপিৰাইট আৰু লিংক শ্লাইড বুজি নাপালোঁ মানে, আৰু টাইমো নাছিলে মানে। গোটেইখিনি মানে কৰিব মানে বহুত কমেই পাৰিছে, কাৰণ স্পীড লাগে, বহুত স্পীড লাগে মানে। টান নাছিলে বস্তুখিনি, কিন্তু লেন্থি আছিলে ডেফিনেটলি। ঠিক আছে, আৰু আপোনালোকে ক'ৰবাত যদি ফাঁচি যায় কেতিয়াবা, চ' টাইমৰ অলপ দিগদাৰী হ'ব। চ' ট্ৰাই কৰিব যে কোনো কুৱেশ্যনত ফাঁচি নাযায়। ঠিক আছে, কণ্টিনিউৱাছলি কৰি থাকিব, আৰু কিবা এটা নোৱাৰিলে আৰু এৰি দিব, আৰু সেইটো পিছত যদি টাইম ওলাই এক্সট্ৰাকৈ তেতিয়া কৰিব। ঠিক আছে, আৰু গোটেইকেইটা কুৱেশ্যন এটলিষ্ট টাচ কৰিব ট্ৰাই কৰিব। কাৰণ আমাৰ চিফ্টত মই কিছুমান দেখিছিলোঁ বহুতে PPT-টো মানে টাচে কৰিব নোৱাৰিলে, PPT-টো আগৰ এক্সেল আৰু এই ৱৰ্ডখিনি কৰোঁতে তেনেকুৱা। কাৰণ আপুনি গোটেইখিনি যদি কুৱেশ্যন টাচো কৰে, যদি ষ্টেপ মাৰ্কিং থাকে, দেন আপোনাৰ বেনিফিট হ'ব, সেইটোৱে। চ' বেষ্ট অফ লাক। ঠিক আছে, এইখিনিয়ে।